Hello everyone, welcome back to my YouTube channel. অন্যটি ভিডিঅ'ৰ সৈতে আপোনালোক সকলোকে স্বাগতম জনাইছো। আজিৰ মই ফেব্ৰিক পেইন্টিং নিজ হাতেৰে বনোৱা কাপোৰ আপোনালোকৰ মাজলৈ আগবঢ়াই দিছো। আশা কৰো ভিডিঅ'টো সকলোৱে শেষলৈকে চাব। আজিৰ সেকেন্ড নম্বৰ কাপোৰ মই ফেব্ৰিক ডিজাইন দি বনোৱা। একচুয়ালি মই ঘৰত থাকোতে বহুত বনাইছিলো। হেয়া তেতিয়া মোৰ YouTube চেনেল আছিল। ভিডিঅ' আপলোড কৰিব পৰা নাছিলো। কেতিয়াবা মই ঘৰত গলে নিশ্চয় আপোনালোকক দেখুৱাম। ফেব্ৰিক পেইন্টিং বা এনেকে হাত চিলাই কৰা কিছুমান কাপোৰৰ কালেকশন আৰু কাপোৰৰ স্কাই ব্লু কালাৰ আছিল। ইয়াতে দহিখিনি আগতে বাতি থোৱা আছিল। এটো মানে অৰ্ডাৰ আছিল। সেইকাৰণে বগা দহি বাতি থোৱা আছিল যেহেতু সেইকাৰণে মই বগা জবা ফুল পাহে ইয়াতে আঁকি ললো আৰু এপাকৈ কমপ্লিট কৰি গৈছো। আশা কৰো আপোনালোকেও ভিডিঅ'টো চাই ভাল পাব আৰু আপোনালোক সকলোৱেতো চাগে জানে ফেব্ৰিক পেইন্টিং কেনেকৈ কৰে। আপোনালোকে বাৰু এনেকুৱা কামবোৰৰ প্ৰতি আগ্ৰহী নে? যদি আগ্ৰহী মোক কমেন্ট বক্সত কমেন্ট কৰিব। মই ধুনীয়া এনেকুৱা ভিডিঅ'সমূহ আপোনালোকৰ মাজলৈ আগবঢ়াই দিম। লগতে হেয়ান এমব্ৰইডাৰী ভিডিঅ'সমূহ আপোনালোকে চাবলৈ পাব আৰু লগতে মই কিছুমান উলৰ কালেকশনো কৰো। হে উলৰ ভিডিঅ' আহি আছে নতুন ধুনীয়া ভিডিঅ'। প্লিজ কমেন্ট কৰিব যিসকলে চাব বিচাৰে আৰু বলক তেতিয়াহ'লে ভিডিঅ'টো শেষলৈকে চাই থাকিব। শেষত মই প্ৰতিপা ফুলতে গ্লিটাৰ দিছো। অকন বেছিকৈ দিয়া নাই যেহেতু গ্লিটাৰটো মানে ধুই দিলে এৰাই যোৱাৰ চান্স আছে আৰু ইয়াতে গ্লিটাৰটো ইমান সহজে উপলব্ধ নহয়, নাপায় মানে মানুহবোৰে ব্যৱহাৰ নকৰে চাগে। আৰু মই আপোনালোকক ৩-৪ পাহ ফুল দেখুৱালো। ফাইনালি মোৰ কাপোৰযোৰ কমপ্লিট হৈ গল কৰা। পিছে কেনেকুৱা পাইছে জনাবলৈ নাপাহৰিব আৰু আজি ভিডিঅ'টো ইমানেই আছিল। লগ পাম অন্য এটি ভিডিঅ'ত। আজিলৈ বাই বাই।